কৃষক নেতা অখিল গগৈকে প্ৰমুখ্যে কৰি কা আন্দোলনকাৰীৰ মুক্তিৰ দাবীত মৰাণত মানৱ শৃংখল প্ৰতিবাদ। মৰাণ জৰিগুৰি বৰহুলা মাজবামত কৃষক নেতা অখিল গগৈকে প্ৰমুখ্যে কৰি কা আন্দোলনকাৰীৰ মুক্তি আৰু উন্নত চিকিৎসা প্ৰদানৰ দাবীত আজি স্থানীয় ৰাইজে মানৱ শৃংখল প্ৰতিবাদ সাব্যস্ত কৰে। বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী শ্লোগান দি আকাশপথ কঁপাই তোলে। শীঘ্ৰে যদি কা আন্দোলনকাৰীসকলক মুক্তি নিদিয়ে তেন্তে অনাগত দিনত মহামাৰী কৰোণাকো আওকাণ কৰি ৰাজপথলৈ ওলাই অহা হুংকাৰ ৰাইজৰ। ৰাইজে নামঘৰত অখিল গগৈকে প্ৰমুখ্যে কৰি সকলো কৰোণা ৰোগী আশু আৰোগ্য কামনা কৰি বন্তি প্ৰজ্বলন কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায়। লগতে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ সুমতি দিবলৈও কাটৰ প্ৰাৰ্থনা জনায়। আজি আমি অখিল গগৈ সহ কা আন্দোলনকাৰী যিকেইজন বৰ্তমানো কাৰাগাৰ আজি অসুস্থ হৈয়ে কাৰাগাৰ আছে তেওঁলোকৰ আশু আৰোগ্য কামনা কৰিছোঁ প্ৰথমতে। তাৰপিছত আমি সৰ্বানন্দ সোণোৱালৰ সুমতি কামনা কৰি আজি বহুলা মাজগাঁও হৰিমন্দিৰত এগজি বন্তি জ্বলোৱা হৈছে। সৰ্বানন্দ সোণোৱালৰ সুমতি ঘূৰি আহক আৰু সকলো কা আন্দোলনকাৰী অতি শীঘ্ৰে মুক্তি দিয়ক। অসমৰ জনতা কণ্ঠ অখিল গগৈ, বিশেষকৈ অখিল গগৈ, অসমৰ জনতা কণ্ঠ অখিল গগৈ অতি শীঘ্ৰে মুক্তি দিয়ক আৰু সৰ্বানন্দ সোণোৱালৰ সুমতি ঘূৰি আহক, অসম চৰকাৰৰ সুমতি ঘূৰি আহক, আমি তাকে কামনা কৰিছোঁ। আৰু ৰাইজৰ এইটোও দাবী, আজি খেতিপথাৰত ৰাইজ খেতিপথাৰৰ বতৰত আজি পথাৰত থাকিব লাগিছিল, কিন্তু অতি পৰিতাপৰ বিষয় আজি ৰাজধানীত আজি সৰুৰ পৰা ডাঙৰলৈকে কণমানি ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বৃদ্ধলৈকে আজি ৰাজপথত আপোনালোকে নিজেই দেখিছে আজি ৰাজপথত চিঞৰিব লগা হৈছে অখিল গগৈ মুক্তি দাবীত। গতিকে আমি এইটোৱে আশা কৰিছোঁ অতি শীঘ্ৰে অখিল গগৈ সুস্থ কৰি তোলক আৰু লগতে তেওঁক অতি শীঘ্ৰে যিটো ভাৰত চৰকাৰ তথা অসম চৰকাৰে নিয়া নামৰ এটা তদন্তকাৰী সংস্থাক বিপক্ষে পৰিচালিত কৰি অসম চৰকাৰ ভাৰত চৰকাৰে বৰ্তমানলৈকে জেলত ভৰাই ৰাখিছে। বহুলা মাজবামৰ বৰনামঘৰত ইয়াৰ ৰাইজে এগজি বন্তি জ্বলাইছে আৰু বন্তি জ্বলাইছে এইকাৰণেই অখিল গগৈ ডাঙৰীয়াক বিনাশতে মুক্তি দিব লাগে, অখিল গগৈ হয় সকলো কা আন্দোলনকাৰী উন্নত চিকিৎসা প্ৰদান কৰিব লাগে আৰু কা আমি নামানো। আৰু শেষৰ কথাটো হ'ল যে সৰ্বানন্দ সোণোৱালৰ সুমতি দিয়ক, অসমীয়া জাতিটোৰ কথা ভাবক, সেইটো কাৰণে আমি বন্তি প্ৰজ্বলন কৰিছোঁ আৰু বন্তি প্ৰজ্বলন কৰি এতিয়া ৰাজপথত মানৱ শৃংখল কৰিছোঁ। এই খেতি মুহূৰ্তত ৰাইজে কিন্তু এবাৰ সিদ্ধান্ত লৈছে যে আমি কৰোণাৰ সৈতেও যুঁজিম, ৰাইজে সিদ্ধান্ত লৈছে যে আমি খেতিও কৰিম কিন্তু জাতিটোৰ কাৰণে আমি ৰাজপথলৈও আহিম, কাৰণ জাতিটো বচাবৰ কাৰণে আমি ৰাজপথ লাগিব। অখিল গগৈ জেলত আছে কাৰণে আমি মনে মনে বহি থাকি মনে নহয়, আমি অখিল গগৈকো মুক্তি দিয়াম, আমি পথাৰটো খেতি কৰিম, আমি কাও মানি নলওঁ। এটা কথা স্পষ্ট কৈ থওঁ, যিখন চৰকাৰে ৰাইজে যেতিয়া ক'লে যে আমি বাংলাদেশী নালাগে আমাক, তেতিয়া এইখন চৰকাৰে পাঁচটাকৈ আমাৰ তেজাল যুৱকক গুলিয়াই হত্যা কৰিলে, পাঁচজনী আইৰ বুকুৰ উদং কৰিলে আৰু এইখন চৰকাৰে এতিয়া অখিল গগৈ ডাঙৰীয়াক হত্যা ষড়যন্ত্ৰ কৰিছে। কাৰণ এই অখিল গগৈ ডাঙৰীয়াই যিটো জাগৰণৰ সৃষ্টি কৰিলে সেই জাগৰণৰ ফলতে অসম নহয়, ভাৰতবৰ্ষ নহয়, বিশ্বৰ সকলো প্ৰান্ততে এই কা আন্দোলন আৰম্ভ হ'ল আৰু ইয়াক যাতে মুখীমূৰ কৰিব পাৰি অখিল গগৈ হত্যা কৰি, এইকাৰণে চৰকাৰে তেখেতক হত্যা কৰিবলৈ সম্পূৰ্ণভাৱে যে ষড়যন্ত্ৰ কৰিছে আমি ৰাইজে বুজি পাইছোঁ আৰু এতিয়া আমি ৰাইজে এইখন চৰকাৰক উফৰাবৰ কাৰণে আমি সাজু হৈ আছোঁ। খেতিৰ পৰা উঠি আহি আমি এইখন চৰকাৰক, যিসকলে জাতিৰ কাৰণে বদন কৰিছে, বদন হৈছে, সেই বদনসকলক গৰু পঘাৰে বান্ধি হালোৱা চাৰিয়ে কোবাই কোবাই বাংলাদেশত থৈ আহিম আৰু তাত গৈ বিজেপি কৰিব, যিটো নাম হ'ব বিজেপি মানে তাত হ'ব বাংলাদেশী জনতা পাৰ্টি।